উন্নয়ন সকলোৰে কাম্য, কিন্তু পৌৰাণিক কৃতিচিহ্ন ধ্বংস কৰি উন্নয়ন কৰাটো কোনেও নিবিচাৰে। যোৰহাট জিলাৰ টিয়কত পূৰ্ণগতিত চলিছে ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ কাম। ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত এতিয়া ভাঙি ছিঙি পেলোৱা হৈছে এটাৰ পাছত আন এটাকৈ ঐতিহাসিক কৃতিচিহ্ন। বৰ্তমান টিয়ক নগৰৰ 1 নং ৱাৰ্ডত অৱস্থিত মুদৈজান নগৰৰ ওপৰত নিৰ্মাণ কৰি থকা দলঙে নদীৰ গতিপথ সলনি কৰিব আৰু সেয়েহে ভাবুকিৰ সৃষ্টি কৰিব পাৰে কমলাবাৰী সত্ৰৰ সত্ৰতোৰণ আৰু খতিয়া চৌপথক। সেয়েহে কেইবাখনো গাঁও সংযোগী যাতায়াতৰ একমাত্ৰ পথটি বাৰিষা নদীৰ বানে উটুৱাই নিয়াৰ আশংকা কৰিছে স্থানীয় ৰাইজে, কাৰণ নিৰ্মাণকাৰী সংস্থাটোৱে নদীখনৰ পূৰ্বৰ গতিপথ সলনি কৰা পৰিলক্ষিত হৈছে। সেয়েহে অঞ্চলটোৰ ৰাইজে ঐতিহাসিক সমলসমূহ ৰক্ষাৰ স্বাৰ্থত জিলা প্ৰশাসন আৰু বিভাগীয় কৰ্তৃপক্ষক লিখিত অভিযোগ দাখিল কৰিছে। লগতে এক ইতিবাচক পদক্ষেপ গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে জিলা প্ৰশাসন আৰু কৰ্তৃপক্ষক। নদীৰ ওপৰত অৱস্থিত দলংখন, দলংখনৰ এক্সপেনশ্যন যিটো কাৰুকাৰ্য সেইখিনি নিৰ্মাণৰত হৈ আছে, তাৰ ফলত নদীখনৰ মুদৈজান যিখন নদী আছিলে পুঠি নদীখনৰ গতিপথটো সম্পূৰ্ণ সলনি হ'বলৈ গৈ আছে। সলনি হোৱাৰ ফলত যিটো ৰাস্তা খতিয়া বৰুৱা চুকলৈ গৈ আছিলে, নেশ্যনেল হাইৱে 37ৰ লগত সংযোগ থকা কমলাবাৰী শাখা সত্ৰলৈ গৈ আছিলে আৰু মুদৈজান কমলাবাৰী সংগীত মহাবিদ্যালয়লৈ গৈছে আৰু দুখন কৃষিভূমি থকা বৃহৎ অঞ্চলৰ গাঁৱলৈ গৈছে, যেনেকে খতিয়া বৰুৱা চুক আৰু মাহাৰা মুছলিম গাঁও আৰু 35 নং মুদৈজান নিম্ন বুনিয়াদী বিদ্যালয়লৈ গৈছে। এই ৰাস্তাটোৰ ব্যাপক ধ্বংস হ'বলৈ গৈ আছে, কিয়নো ডাইৰেক্ট কাৰেণ্ট যিটো নদীৰ, সেই নদীৰ কাৰেণ্টটোৱে হিট কৰিব ৰাস্তাটোক। এণ্টায়াৰ অঞ্চলটো, বৃহৎ অঞ্চলটো আমাক কৃষিভূমিৰ সৈতে এটাইকেইটা মানে ৰিলিজিয়াছ আৰু কালচাৰেল আৰু এডুকেশ্যনেল ইনষ্টিটিউচনছবিলাককো ধ্বংস কৰিব। গতিকে আমি সংশ্লিষ্ট কৰ্তৃপক্ষক, ভাৰত চৰকাৰৰ, অসম চৰকাৰৰ আৰু জিলাৰ কৰ্তৃপক্ষক আমি টানি অনুৰোধ জনাম, আমি এই অঞ্চলবাসী ৰাইজৰ হৈ যাতে আমাক, যাতে এইটো এটা আমাক ৰিটেইনিং ৱাল লগাই লৈ পেলাই এটা বিহিত ব্যৱস্থা, প্ৰিকচনেৰী মেজৰ হিচাপে যাতে আৰম্ভণিতেই যাতে গ্ৰহণ কৰে।